ইমানবাৰ ইয়াতে মিটিং আহিছে আমি দেখিব পাইছো সিহঁতে কি কৰে লেকাঙৰ পৰা এক বাছ উঠাই লৈ আনিব নামচাইৰ পৰা উঠাই লৈ আনিব পিয়ঙৰ পৰা উঠাই লৈ আনিব আৰু কি ক'ব এইটো বৰডুমচা মানুহ ইমান চাপৰ্টাৰ আছে চাপ বুলি ক'ব মিছা কথা আপোনালোকে কেতিয়াও এইটো চাই ভয় কৰিব নালাগে। অৰ্জুন কৈছে যে এইটো মানে লেকাঙৰ হয় সেইটো পিয়ঙৰ হয় সেইটো কি নামচাই হয় সেইবিলাক কথা কেলে ক'ব লাগিছে সি নাজানে নেকি আমাক চিনি নাপায় নেকি অৰ্জুন মুণ্ডাই যে আমাৰ এইটো উচাবাঁৱৰ মানুহকেইটাক চিনি নাপায় যদি সি চিনি নাপায় সি লিডাৰে নহয় ইয়াৰে নহয় মানুহটো সি এই অৰ্জুন হেঁতি কি চাই আছে আমাৰ কৰিয়াপানীটোত কি হৈছে সিহঁতি গম পায় আহি যাওক এবাৰে মই দেখুৱাই দিম এই পকা পোচবিলাক থিয় হৈ আছে সিহঁতে একো এইবিলাক চিন্তা কৰা নাই আমাৰ মাটি কাঢ়ি আছে ইহঁতে এইবিলাক একো চিন্তা কৰা নাই অকল মানে ইহঁতে ভোট লাগে ইহঁতৰ মণিটো লাগে অকল মণি এইবিলাক আমি সেইবিলাক নাচাওঁ আমি যিমানে নিৰ্কামীয় লিডাৰ আছোঁ সেইবিলাক আমি নাচাওঁ আমাক ডেভেলপ লাগে আৰু ক'ত কিবা হৈছে ক'ৰ কাৰ কেছ হৈছে সেইবিলাক আমি চাব লাগে ইহঁতে মানে অকল মানে জিকাব লাগে আমাৰ পকেট গৰম হ'ব লাগে আমাৰ ঘৰ বনিব লাগে আমাৰ মাটি বনিব লাগে আমাৰ গাড়ী লাগে সেইবিলাক চাই থাকে নেকি পূৰ্ণগৱাৰ আগতে আছিলে নিৰ্কামীৰ লগত অৰ্জুন আছিলে আৰু এটা আমাৰ চুনকুমুৰা আছিলে বিৰচা মুণ্ডা গৰাণ্টে উমাবি আছিলে লগতে কাম কৰিছে আৰু সেইবিলাক মানে বাউণ্ডাৰী ৱাল উমা খাই দিলে আজি ইহঁতে কথা ক'ব আহিছে লাজ লাগিব লাগে ইমান পঢ়া লিখা ল'ৰা হৈ পেলাই অৰ্জুন পূৰ্ণ আৰু এইটো জীৱন খাৰিয়া আৰু আমাৰ বাবাটো আছেই অলপ এইফালে কিবা হ'লে বেমাৰ হৈ যায় গুৱাহাটী গুচি যায় সেইবিলাক হ'ব নালাগে যদি আমি যদি মিছা এইদিনাখন মানে বেলেগৰ অসমৰ পৰা মানুহ উঠাই লৈ গৈছোঁ আপোনালোক আহক মোৰ লগত আহক আমাৰ লগত আহক আমাৰ এল্ডাৰ গ্ৰুপ আছে ইউথ গ্ৰুপ আছে আহক আমি কথাটো মিলাম কোনটো আছিলে দেখাব লাগে আৰু এইবিলাক এনে মিডিয়া আগত বা কৈ দিলে নহ'ব নহয় প্ৰথমে আমাৰ লগত আহক আৰু মিলাই লওক আপোনালোকে অৰ্জুন পূৰ্ণগৱালা আৰু জীৱন খাৰিয়া যেতিয়ালৈকে তোমালোকে যদি আমাৰ ওচৰত নাহে তেতিয়ালৈকে আমি এইবিলাক মানি লওঁ কেতিয়া মানি লওঁ মইতো কি ভাবিছা আজি আমি যিবোৰ ডেভেলপ কৰিব গৈছোঁ সেইবিলাক তোমালোকে বাধা দি আছে না আজি খামটি সিংফ দেউৰী কছাৰী সোণোৱাল চবে আমি এক লগত আছোঁ আৰু তহঁতি মানে এইবিলাক আমাৰ কথাবিলাক ঝুটা মিছা কথাবিলাক কৈ পেলাই এনে মানুহক বৰবাদ নকৰক তহঁতি নিজেই বৰবাদ হৈ যাবি নহ'লে আর এবার তো আমি নিজে জিকিম নেট করেন জিন্দাবাদ কারণ আমার অর্জুনে অলপ মানে বহুত ভুল কাম কৰিছে কাৰণ কেলেই আজি ময়ো তো গৈছিলোঁ ডাইঙত মিটিঙত আজি মই গৈছিলোঁ কি মই লেকাঙৰ মানুহ নেকি অৰ্জুন চিনি নাপায় আজি অৰ্জুনে ইমান মিছা কথা কৈছে যে ঠিক আছে যদি লেকাং আৰু নামচাইৰ মানুহ যদি আনিছোঁ তেতিয়া আমি দেখাই দিব পাৰিব লাগিব নহ'লে এইটো ভাল হোৱা নাই আমাৰ আদিবাসীক সিহঁতে ঠকি আছে কাৰণ আজি ডেভেলপমেণ্ট ক্ষেত্ৰত পাতিব লাগে সি এটা ৰয়েল এনক্লুজমেণ্ট হৈ কিনে কথাটো ভাল নহয় এইটো আমি অলপ বেয়া পাইছোঁ কিন্তু আদিবাসী অৰ্জুনে অলপ সাৱধান হৈ কিনে কথাটো পাতক কাৰণ কেলেই আমি যে আজি বৰডুমচা চাৰ্কুলৰ মানুহ নহয় না সি চিনি নাপায় নেকি হে আজি বুঢ়া বয়সত হৈ গ'লো আমি হ'লে আজি আমি ইয়াতে আছোঁ বৰডুমচা চাৰ্কুলত মোৰ জন্ম ইয়াতে মই কি লেকাঙৰ জন্ম নেকি মই নামচাইৰ জন্ম নেকি আর অর্জুন যে সেইবিলাক কথা কয় মানুহ চিনি নাপায় নেকি মানুহ চিনি কিনে কথা বল এতিয়া যদি আমাক যদি সি এই মানুহকেইটাক যদি নোলাই দিয়ে এইটোতো অলপ ৰাইজে অলপ ভাল পোৱা নাই কিন্তু তো মই বেছি নকওঁ ইমানে কৈ মই সামৰিছোঁ মই ইমানে ক'ব বিচাৰিছোঁ আমি সকলো যিমানে আছোঁ ইয়াত চব বৰডুমচা আৰু বৰডুমচাৰে হয় বৰডুমচা ডাইন কনষ্টিটিউটৰ হয় আমাৰ যোনটো অৰ্জুন দাক কৈ গ'ল তেখেতে যদি ভাল বিষয়লৈ কোৱা হ'লে আমি মানিলোহেঁতেন তেখেতে খালি কৈছে যে এইকেইটা লেকাং হয় নামচাইৰ হয় তেখেতে যদি কোৱা হ'লে
যে আমি এইটো বস্তুটো কৰি লওঁ ডেভেলপ কৰি লওঁ আমি মানিলোহেঁতেন আদিবাসী লৈ মইতো ইমানে কৈ আৰু এটা কথা ক'ব বিচাৰিম আমাৰ বৰডুমচাৰ বা বেলেগ সমাজো আছে আমাৰ বৰডুমচাত ডায়নত চাকমা সমাজ হাজং সমাজ সাৱধান কৰি আছোঁ আপোনালোক কেলে যোনটো অৰ্জুন মুৰা কৈ গৈছে এইটো মিছা কথা কৈ গৈছে আমি কোনো লেকাংগৰ নহয় নামচায়ৰ নহয় বেলেগৰ নহয় আমি চব বৰডুমচাৰ ডায়ন চাৰ্কলৰ আদিবাসী হয় এইবিলাক চব আপোনাৰবিলাক নিশ্চয় আমাৰ মিটিঙত লগ পায় আমাকে মোৰ নাম সুৰজ মুৰা হয় এখেতে উমা হয় এখেতে আলি হয় চব চিনি পায়ে আমাকে সেইকাৰণে আপোনাকো সাৱধান কৰিছোঁ যোনটো অৰ্জুন মুৰা কৈ গৈছে মিছা কথা কৈ গৈছে আৰু যদি তেখেতে ভাল মানুহ ভাল লিডাৰ ভাল এটা পঢ়া শুনা ল'ৰা হ'লে ভাল কথা ক'লেহেঁতেন ডেভেলপ ক্ষেত্ৰতে ক'লেহেঁতেন এইটো কৰিলোঁ ডায়নত এইটো কৰিলোঁ বৰডুমচাত আৰু যিজন তেখেতে কৈ আছে এইটো আমাৰ বীৰ বিৰচা মুণ্ডাৰ কথা সাধাৰণ একটা ষ্টেচু মূৰ্তি লৈ পিনি কৈ আছে বিৰচা মুণ্ডাৰ কিন্তু তাৰ আগতে আমাৰ এই গোটেই যিমান ফাউণ্ডেশ্যন যিমান ষ্টাৰ্টিং পৰা বনাই দিয়াটো কোন আছিলে আপোনাৰবিলাক ৰাইজে একবাৰ সোধক অৰ্জুন মুৰাকে তেখেতে জানে না নাজানে কোনটো ফাউণ্ডেশ্যন বীৰ বিৰচা মুণ্ডা বনাই দিয়া মানুহ আছিলে যদি সঁচা মানুহ হয় সঁচা কথা হ'লে সঁচা ক'ব তেখেতে ইমানে কৈ মই নমস্কাৰ কৰিছোঁ যে যোৱাকালি মই শুনা মতে যি অৰ্জুনে যি ভুৱা বাতৰি প্ৰচাৰ কৰিলে আমাৰ সমাজৰ মাজত বা আমাৰ আদিবাসী সমাজৰ মাজত সেইটো মই গ্ৰহণ নকৰোঁ কিয়নো আমাৰ মাজত যিটো একতা আছে আমাৰ সমাজৰ মাজত তেখেতে টোটেলি আমাৰ মাজত মানে বিশৃংখলতাৰ সৃষ্টি কৰিছে এই বিশৃংখলতা আমাৰ মাজত বিস্তৃত হৈছে তাৰ বাবে সকলোৱে দুখিত তাৰ বাবে মই আজি অৰ্জুন ডাঙৰীয়াক মই জনাই দিছোঁ যে তেখেতে যদি আদিবাসী হয় আদিবাসীৰ ডেভেলপমেণ্টৰ বাবে ভাবক অন্য সমাজৰ কাৰণে ভাবক আৰু বৰডুমচা চাৰ্কুলৰ যিকেইটা জেগা আছে তেখেতৰ কাৰণে ডেভেলপৰ কথা ভাবক এই মিছামিছি যিকেইটা নেকি আজি আমাৰ বৰডুমচা সমষ্টিৰ মানুহ এহেঁতৰ তাত গৈ পিনে বা এহেঁতৰ মানুহ আমাৰ ইয়াত আহি যি ভুৱা বাতৰি প্ৰচাৰ কৰিছে সেইটো বন্ধ কৰক